another one. आजों न थांना भिडिअ को फोजोमसै माने घर आरो মই আজি হেলমেট চুर কৰিবলৈ যাম এপিনে এটা পাইছো ৰাতিপুৱা শুই উঠিয়ে যেতিয়া বিছনাৰ পৰা এইখন দেখা পাম তেতিয়া লাগে আৰু কিবা এটা ইউটিউবত কৰিছো ওকে আজিৰ ভিডিঅ'টো পুৰা ধামাকাদাৰ হ'ব আই কন্টেক্ট মিলাব লাগিব এইটো লগত আজিৰ ভিডিঅ'টো বহুত ধামাকাদাৰ হ'ব একদম ধামাল হ'ব আৰু এন্টাৰটেইনিং হ'ব আপোনালোকে যিহেতু হেল্ল' নমস্কাৰ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল ভিডিঅ'টো ষ্টাৰ্ট হোৱাৰ আগতে দুটা কথা কৈ লওঁ আজি হ'ল 14 ফেব্ৰুৱাৰী আৰু আজি হ'ল ভেলেণ্টাইন ডে সকলো আমাৰ ইউটিউব ফেমিলি সকলোকে মোৰ ফালৰ পৰা হেপী ভেলেণ্টাইনছ ডে সো আজি 14 তাৰিখ ব্লেক ডে হিচাপেও আমাৰ ভাৰতত পালন কৰা হয় বিল্ডিঙৰ কাম এটা চলি আছে আমাৰ ঘৰৰ দি সাইডত অলপ কিবা মাত ওলাই আছে সাউণ্ডটো বা ভালকে আহিছে নে নাই নাজানো তথাপিও কথাটো কৈ দিও যে আপোনালোকে বহুতে জানে অসমত এই ৰিসেন্টলি মানে বহুত বস্তু বহুত স্পিডত আমাৰ ভাৰতত চাগে মই যিমান দূৰ জানো ভাৰতত অসমত যিমান স্পিডত বস্তু ভাইৰেল হয় আমাৰ ভাৰতত কোনো ৰাজ্যতে চাগে হেনেকা স্পিডত বস্তু একো ভাইৰেল নহয় ভাল হওক বা বেয়া হওক ঠিক আছে এতিয়া মোৰ কথাটো হ'ল এটা ভাইৰেল দুটা ধৰণে হয় এটা আপোনাৰ আছে কিছুমানে গম নাপায় কিবা এটা কাম কৰি থাকে মনে মনে ভিডিঅ' কৰে সেইটো এটা বেলেগ আৰু এটা হৈছে আপোনাৰ গম পায় মানে ধৰক দুজন মানুহ আছে এজনে ভিডিঅ' বনাই আছে এজনে আছে এনে ধৰক এই তেতিয়াতো গমে পায় যে ভিডিঅ' বনাই আছে তেতিয়া ৰখাব লাগে আৰু পঢ়া শুনা আজিকালি সবে পঢ়া শুনা হয় সবে স্মাৰ্ট সবে জানে ছ'চিয়েল মিডিয়াৰ কথাতে জানি বুজিও সেই বস্তুটো ভুল কিয় কৰে মানে সেইটো এটা কথা ঠিক আছে সেইটো কেতিয়াবা জোচতে ভুল হৈ যায় ঠিক আছে এইটো কথা নকওঁ ইমান আৰু সেকেন্ড কথাটো ভাইৰেল নকৰিব ছোৱালীটোৰ জীৱন ধ্বংস নকৰিব বুলি কিনে নিজে ছোৱালীটোৰ জীৱন ধ্বংস কৰি থাকে মানে এটা আহে জ্ঞানী এটা আহে মহাপুৰুষ তাৰপিছত আহে একদম অভাৰ স্মাৰ্ট মহাপুৰুষ মানে কি হয় মই আজি চাই আছোঁ দুদিনমানৰ পৰা ভিডিঅ' ছোৱালী এটাৰ কিবা এটা হৈ গৈছে কিবা এটা ভিডিঅ' ওলাইছে ভাইৰেল ভিডিঅ' ঠিক আছে এতিয়া ভাইৰেল ভিডিঅ'টো মানুহ নকলে হ'ল সেই কথাটো টপিকটো নোলালে হ'ল তেতিয়া অট'মেটিক বস্তুটো ষ্টপ হৈ যাব আৰু সেই কথাটো মানুহবিলাকে পাহৰি যাব কিন্তু আমাৰ ইয়াতে কি হৈছে ডুৱেট কৰি আছে ভিডিঅ' ছোৱালীটোৰ মুখ ওলাই কিনে ছোৱালীটোৰ ভিডিঅ' ওলাই কিনে ডুৱেট ভিডিঅ' বনাই আছে ছোৱালীটোৰ নাম লৈ আছে তো মই বেছি কথা নকওঁ এইটো টপিকৰ ওপৰত খালি মই এটা কথা ক'ব বিচাৰোঁ যে ভাইৰেল নকৰিব বুলি কৈ কিনে আপোনালোকে নিজে ভাইৰেল কৰি আছে ছোৱালীজনীক নিজে আপোনালোকে ভাইৰেল কৰাই আছে যদি দুটা মানুহ গমো পোৱা নাই যে ছোৱালীটো এনেকুৱা কিবা এটা ভিডিঅ' ওলাইছিল বুলি মই নিজে গম পোৱা নাছিলোঁ মই আপোনালোকৰ জৰিয়তে মই গম পাইছোঁ যে ছোৱালীটো এনেকুৱা কিবা এটা বেয়া ভিডিঅ' ওলাইছে বুলি কাৰণ আপোনালোকে ডুৱেট কৰি কৈ আছে যে এইটো ছোৱালীটো তোমাৰ লগত আমি আছোঁ তুমি সদায় তোমাৰ লগত তুমি হাৰ নামানিবা আমি তোমাৰ লগত আছোঁ এনেকুৱা এটা ভিডিঅ' বনাই আপোনালোকে তেওঁক ছোৱালীটোক বেছি ভাইৰেল কৰি আছে আৰু কিবা এটা ভাইৰেল ভিডিঅ' ওলালে অৰিজিনেল ভাইৰেল ভিডিঅ'তকৈ এই মানুহবিলাকৰ যে ফেচবুকত ষ্টেটাছ দিয়া টিকটকত ভিডিঅ' বনোৱা হোৱাটছএপত ষ্টেটাছ থোৱা সেইবিলাকৰ পৰাই মানে মানুহবিলাকে বেছি গম পায় যে এনেকুৱা এটা ছোৱালীৰ এনেকুৱা ধৰণৰ এটা ভিডিঅ' ভাইৰেল হৈছে বুলি চ' আপোনালোকে এনেকুৱা টাইপ নকৰিব ডুৱেট টাইপ এনেকুৱা ভিডিঅ' নবনাব কাৰণ কেতিয়া কাৰ লগত কি হৈ যায় কোনো ক'ব নোৱাৰে কাৰ কেতিয়া লাইফত টাৰ্ণিং পইণ্ট আহি যায় এইটো কোনো ক'ব নোৱাৰে জানো কিছুমানে ভাল ভাবি ভিডিঅ'টো বনাইছে সান্তনা দিছে বা ছাপোৰ্ট কৰিছে যে আমি তোমাৰ লগত আছোঁ কিন্তু সেই বস্তুটোৰ কাৰণে আপোনালোকে ভাল ভাবি ভিডিঅ' বনাইছে কিন্তু বস্তুটো বেয়াভাৱে ভাইৰেল হৈ আছে কাৰণ আপোনালোকে যেতিয়া কৈ চলে তোমাৰ লগত আছোঁ তোমাৰ ভুলত এনেকুৱা কিবা হৈছে তেতিয়া মানুহবিলাকে দিছে বেছি খুচৰিব যে কি কৈছে কিহৰ ওপৰত কাৰ কথা কৈছে বুলি বেছি বিচাৰিব আৰু সেনেকৈ কৰি ছোৱালীটো আৰু বেছি ভাইৰেল হৈ যাব লেকচাৰ হৈ গ'ল বহুত এনেকুৱা ধৰণৰ লেকচাৰ মই সদায় নিদিওঁ আই কণ্টেক্ট এনেকুৱা ধৰণৰ লেকচাৰ মই সদায় নিদিওঁ কিন্তু কেতিয়াবা এজ এ ইনফ্লুৱেঞ্চাৰ বুলি মোৰো দায়িত্ব হয় এনেকুৱা ধৰণৰ কথা ক'বলৈ চ' এতিয়া মই দুখৰ কথা কওঁ যে যোৱাকালি চানমাৰীত মোৰ হেলমেটটো হেৰাই গ'ল ইছৰাম হেৰাই গ'ল নহয় কোনোবাই চুৰ কৰিলে ডাইৰেক্ট হেলমেটটো মই বাইকতে থৈছিলোঁ মোৰ ইমান ভাৱ নাহিলে যে হেলমেটটো চুৰ কৰিব বুলি কিন্তু মোৰ এই ছেকেণ্ড টাইম হেলমেট চুৰ কৰিছে ইয়াৰ পৰা 2.5 বছৰ আগতে মোৰ এটা হেলমেট চুৰ হৈছিল আৰু লাষ্ট এইটো মোৰ যোনটো হেলমেট চুৰ হ'ল যোৱাকালি এইটো মোৰ হেলমেটটো 2.5 বছৰ মই ইউজ কৰিছোঁ মোৰ মানে বেয়া লাগিছে যোৱাকালি ৰাতি চুৰ হৈছে হেলমেটটো আৰু মই ৰাতিপুৱা আজি বাইকখন ওলোৱা টাইমত মই ভাবি আছিলোঁ হেলমেট বিচাৰি আছোঁ মই হেলমেটটো ক'ত গ'ল কিন্তু পিছত মই ক'লোঁ যে মোৰ হেলমেটটো যোৱাকালি চুৰ হ'ল গুৱাহাটীত সঁচাই বহুত হেলমেট চুৰ আছে প্লিজ আপোনালোকে হেলমেট চুৰ নকৰিব মই জানো আৰু ভিডিঅ' চোৱা মানুহ হেলমেট চুৰ নাই কিন্তু তথাপিতো কৈছোঁ যে কেতিয়াবা য'চতে হেলমেট চেলমেট উঠাই লোৱা হয় চ' কি ক'ম তো মোৰ বেয়াও লাগি আছে এতিয়া হাঁহি উঠি আছে হেলমেটটো চুৰ হ'ল মই কি ক'ম আৰু মোৰ ইম'চনেল এটা আছিল হেলমেটটো লৈ হেলমেটটো পিন্ধি কিনে মই বহুত জেগা ঘূৰিছোঁ ইউটিউব চেনেল খোলাৰ আগৰ পৰাই মোৰ হেলমেটটো আছিলে চ' মই ভাবিছোঁ মন্দিৰত যেতিয়া বহুত ভিৰ থাকে মন্দিৰ এটাত বাহিৰত যেতিয়া চেণ্ডেল থাকে তেতিয়া আপোনাৰ চেণ্ডেল যদি চুৰ কৰে তেতিয়া আপোনালোকে কি কৰিব
সো আজিৰ ব্লগটো মই ধামাকাদাৰ কৰিবলৈ যোৱাকালি মোৰ হেলমেট চুৰ হ'ল সো সেইটো মই আজি বদলা ল'ম আৰু ময়ো আজি হেলমেট চুৰ কৰিবলৈ যাম ফেঞ্চি বজাৰ লাখ টকীয়া আৰু এটা না এটা হেলমেট মই আনিমে যেনেকাই নহওক লাখ টকীয়া এটি ৰোডৰ ফালে যাম সেই তাতে বহুত ভিৰ থাকে বাইক চাইক থাকে সো তাতে মই যাম আৰু ধুনীয়া হেলমেট বিচাৰিম আৰু উঠাই লৈ আহিম আপোনালোকে খালি এটা আশীৰ্বাদ কৰিব যে মই ক'তো মাৰ চাৰ খাই নাহোঁ থ্যাংক ইউ সো মাচ নেক্সট লেভেল ক'ত যাম জানো না আজি হেলমেট চুৰ কৰিব নে ওকে আমি আহি পালোঁ এতিয়া লাখ টকীয়া আৰু এতিয়া আমাৰ কাৰ্যসূচী হ'ব ষ্টাৰ্ট চাউণ্ড কোৱালিটি ভাল নাহিব পাৰে এতিয়া আমাৰ ৰকম আহা এডি চাৰ্ট নাই এডি চাৰ্ট চালোঁ এডি চাৰ্ট বাইক চাইক নাই হেলমেটো নাই চ' আমি অলপমান ইমান চিৰিয়াছলি কৈ আছোঁ মানে বহুত ডাঙৰ কাম কৰি আছোঁ নেকি চ' এতিয়া আমি সেইটো চাৰ্ট যাম এডি চাৰ্টত হেলমেট চেলমেট নাই এতিয়া মই কেমেৰাটো দিম ৰূপমক কেমেৰা দিলোঁ এতিয়া ৰূপমক আৰু এতিয়া মই হৈ গ'লোঁ ষ্টেণ্ডাৰ্ড চুৰ কমান লেটছ গো আহি যোৱা পিছত আহা মালিক নাই মালিক যদি আহে গাড়ীৰ মালিক আহে তুমি দূৰত গুচি যাবা হা এতিয়া এইটো এটা দেখা পাইছোঁ হেলমেট এটা দেখা পাইছোঁ এইটো কিন্তু এইটো গ্লাছ নাই নালাগে এইটো নালাগে আহি যোৱা নেক্সট কম আহা আৰু এটা হেলমেট দেখা পাইছোঁ ক'বা মোক বেয়া লাগি আছে মোৰ হেলমেট চুৰ হৈছে যোৱাকালি এইপিনে দেখা পাইছোঁ হেলমেট এইটো বহুত ধুনীয়া লাগিছে হেলমেটটো ব্লেক কালাৰ কিন্তু মই ব্লেক কালাৰ নলওঁ ব্লেক কালাৰটো ভাল নালাগে অলপ বেলেগ কালাৰ লাগে মোক ত' এইটো নালাগে এইটো ইচ্ছা কৰিলে মই এইটো উঠাই ল'ব পাৰিলোঁ হয় কমন চাই আছে হেলমেট ভাল কিমান দাম 40 rupees দাদা চিৰ খাই লৈছে মুখত মাতেও নাই 40 rupees এতিয়া লাখ টকীয়াৰ পৰা ওলাওঁ লাখ টকীয়াত আমাৰ কামটো নহ'ল কাৰণ ইয়াতে বেছি কালেকশ্যন নাই চ' আমি এতিয়া নেক্সট লোকেশ্যনত যাওঁ ব'লা ওকে আমি এতিয়া আহি পালোঁ 80 ৰোড আৰু ইয়াতে আৰু অকণমান কালেকশ্যন এইফালে দেখা পাইছোঁ দুটামান বিচাৰি আছোঁ কালেকশ্যন আৰু কম যদি কোনোবা মোক মাৰে চাৰে তুমি ক'বা মোক চিনি নাপাওঁ কাৰণ মই নিবিচাৰোঁ তুমি মোৰ কাৰণে মাৰ খোৱা অঁ ডাইৰেক্ট কৰবাৰ ক'বা মই চিনি নাপাওঁ ঠিক আছে ক'বা মই এনেই দেখা পাইছিলোঁ ভিডিঅ' কৰি থাকা সেইকাৰণে আহি কিনে মাত দিলে অ'কে অ'কে কালেকশ্যন বিচাৰি আছোঁ আৰু দাদাক যাব দিয়া নাই অ'কে আহা আহা এইফালে এই চোৱা দেখিছে এইটো এইটো এনে কৰা নাই এইটো চাওক এনে কৰা নাই এইটো দাদা ক'লে মোক গোৱাত গৈছিলা নেকি বুলি মানে মোৰ ভিডিঅ' চাই মানে থেংক ইউ চাওঁ থেংক ইউ এইপিনে এটা পাইছোঁ কিন্তু এইটোতো গ্লাছ নাই মানে মই এটা কথা গম পালোঁ যাৰ যাৰ হেলমেটবিলাক ধুনীয়া দামী হেলমেট লগত লৈ যায় আৰু যাৰ কম দামী হেলমেট গ্লাছ নাই দাগি লগা বেয়া সেইবিলাক থৈ যায় ত' এইপিনে দাদাৰ হেলমেটটো ভাল লাগিছে এইটো অ'কে এইটো এটা জাষ্ট ধেমালি ভিডিঅ' বনাই আছিলোঁ আপোনালোকে নাভাবিব যে মই সঁচাকৈ হেলমেট চুৰ কৰিব আহিছোঁ বুলি জাষ্ট মই এনেই এণ্টাৰটেইনমেণ্ট কৰিব খুজি আছোঁ চ' আপোনালোকে বাইকৰ বোলে আপোনালোকে হেলমেট চুৰ নকৰিব কেতিয়াও মই জানো আপোনালোকে চুৰ নকৰে বুলি চ' ময়ো চুৰ কৰা নাই মই জাষ্ট এনেই এণ্টাৰটেইনমেণ্ট কৰি আছোঁ আপোনালোকে নিশ্চয় গম পাইছে আৰু বাইক চলাওঁতে সদায় হেলমেট পিন্ধি কিনে বাইক চলাব কিনি কিনে হেলমেট চুৰ কৰি নহয় চ' মই এতিয়া কিনিব গৈ আছোঁ হেলমেট 80 ৰোডত আছোঁ এতিয়া বৰ্তমান এটা ভাল হেলমেট এটা কিনো पूरी चाहिए ये ले लीजिए 1000 रुपये का साइज छोटा एक बड़ा है ठीक है सर ঘূৰাচোন এইফালে এই লাগিছিলে গ্ৰাফিক্স থকাই লাগিছিলে মানে কালাৰিঙৰ কিন্তু এইটো মোৰ বেয়া লগা নাই ধুনীয়া পিনি বৰমালিৰ ফটো বনোৱা আছে গ্ৰাফিক্সবিলাক দিয়া আছে ধুনীয়া ধুনীয়া চ' মই এইটো লৈছোঁ 1000 কৈছে দাদাই তথাপিতো অলপমান হেৰি কৰি চাওঁ এইটো কিমান ভैया 700 এইটো দাদাই কৈছিলে 700 টকা এইটো 700 দাদা এইটো দিছিলে কম দামত মানে এনেকুৱা হেলমেট মই পাইছিলোঁ ৰাস্তাত নতুন হেলমেট পিন্ধিছে এইটো কেনেকুৱা লাগিছে হেলমেটৰ বাইকটো কৰিছিল আগত ন
নতুন হেলমেট 1000 কৈছিলে 900 ল'লে 100 টকা কমাই লৈছে আৰু এইটো কোম্পানীৰে আছিল মোৰ আগৰ হেলমেটটো গ্লাইডাৰ্ছ কোম্পানীৰ বহুত বঢ়িয়া হেলমেটটো চাওক চাইবলৈ ঘৰত আৰু হেলমেটটো কিনি লৈ লো চাওক হেলমেটটো কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব আৰু আপোনালোকৰো কেতিয়াবা এনেকুৱা হেলমেট চুৰ হৈছে নেকি সেইটো কমেণ্ট কৰি জনাব ফটাফট যাওঁ ৰেডি হৈ মই যাম এতিয়া মুছলপুৰ বাক্সা আপোনালোকে এইটো ভিডিঅ' চোৱা মানে মই মুছলপুৰত আছোঁ বাক্সা ডিষ্ট্ৰিক্টৰ মুছলপুৰত আছোঁ চব এতিয়া ফটাফট যাওঁ বাই বাই ভেলেণ্টাইন্স ডে বুলি মই এইটো গিফ্ট দি আছে গৌৰৱ মানছে মোক গিফ্ট দিছা ন এইটো হা কিয় গিফ্ট দিছা বাক্সা যাবৰ কাৰণে গিফ্ট দিছে মই ভেলেণ্টাইন ডে বুলি গিফ্ট দিছে আরে এটা ভাইজি তোমার নাম তো মোর নাম বিশাল দিয়া ঠিক আছে বাই বাই সাংসারে পাম আৰু এইটো বস্তুটো একদম মানে once more আৰু ইয়াৰ পৰা চাগে আৰু 40 মিনিট মানত গৈ পাম বৰমা আন্ধাৰে হ'ল অলপ ওলাওঁতে দেৰি হ'ল মই ভাবিছিলোঁ সোনকালে পোহৰে যাম কিন্তু আন্ধাৰ হ'বই আৰু ঠাণ্ডা গামছাখন এখানে অলপ মেৰাই লওঁ বতাহ সোমাব নালাগে নহ'লে চৰ্দি কাহ হ'ব another one ৰাতি কৰিব নোৱাৰি এতিয়া চকুত সোমাল পোকা বাইকৰ বাসন্তী বুলি লিখা আছিলে বাসন্তী বুলি লিখা আছে মই গুৱাহাটীত থাকোঁ মই বৰমা কৈ আছোঁ আহা বাবু আহা দিয়া নামটো কৈ দিয়া তোমাৰ মই এতিয়া আহি পাইছিলোঁ নেকি চন্দ্ৰমা আছিল এইটো নহয় হেৰি প্ৰণিতা ৰেষ্টুৰেণ্ট আহি পাইছিলোঁ আৰু বাবুটো মোক দেখা পাই মাত দিলে মোৰ বাইকখন দেখা পাই চিনি পাইছে ন বঢ়িয়া কিমান কৈছা পঢ়া তুমি ক্লাছ 3 বঢ়িয়া মোৰ ভিডিঅ' চোৱা ন ঠিক আছে ভাল লাগিল দে বাই বাই ভাল লাগিল বাই ইউটিউবতেই জানে পাই গ'লোঁ বৰমা আৰু এইফালে সঞ্জু ভাই আহি গৈছে সঞ্জু ভাই ঘৰত যাম এতিয়া এইপিনে সঞ্জু ভাই ভাইটি ৰকেট অ'কে আৰু এইপিনে এইটো ভাইটিটো বহুত টাইমৰ পৰা ৰখি আছে ন 9টাৰ পৰা ৰখিছোঁ ৰাতিপুৱা 9টাৰ পৰা বিকাশ দাক লগ কৰিবৰ কাৰণে আৰু বিকাশ দালৈ এটা উপহাৰ আনিছোঁ সৰু এটা উপহাৰ থেংক ইউ ছ' মাছ হ'ব এইটো হ'ব ধন্যবাদ থেংক ইউ দেই বহুত ধন্যবাদ মানে আৰু 9টাৰ পৰা ৰখিছা কিয় তোমাকতো ফোন কৰিছে 11:30 বজাত মই শুয়ে আছোঁ কি 9টাৰ পৰা কিয় ৰখিব লাগে নহয় মই ষ্টেটাছ চোৱা নাছিলোঁ তাৰপিছত মই ষ্টেটাছ চালোঁ ষ্টেটাছ চোৱাৰ পিছত গৌৰৱ মাইন যে আছে গৌৰৱ মাইণ্ডক তাৰপিছত মই ফোন কৰিলোঁ ফোন কৰি কিনে সি গৌৰৱ মাইণ্ডৰ নম্বৰটো লৈছা নহয় গৌৰৱ মাইণ্ডকতো মই আগৰ পৰাই চিনি পাওঁ আচ্ছা যি নহওক তোমাক লগ পাই আজি বহুত বেছি ভাল লাগিলে ইমান টাইম ৰখিছা ইয়াতে থেংক ইউ দেই বহুত বেছি ধন্যবাদ এতিয়াৰ পৰা ওলা তহঁতৰ ঘৰৰ পৰা কিমান দূৰ কি মিলাইছে এইফালে আছে প্ৰণৱ এইপিনে প্ৰণৱক লগ পালোঁ চুলি কাটি আছিলে ন চুলি কাটি আছিল ফটাফট মাতি দিছে চিন্ময়ে দিয়া ভাল লাগিল লগ পাই এতিয়া আছোঁ বৰ্তমান মুছলপুৰত আৰু ইয়াতে আমি গৰম বহুত ঠাণ্ডা ইফালে গৰম চাহ আৰু কি খাম আমি পকৰা দাৰ্জিলিং ন ঠাণ্ডা ভিডিঅ'কো ফুজমছে মানে ঘৰত যাই কিনে ভিডিঅ'টো এণ্ড কৰিম এইটো বড়ো লেংগুৱেজ আৰু নেক্সট ব্লগটো আপোনালোকে পুৰা বড়োতে দেখাব মই বনালোঁ আৰু গৰম পকৰা অকণ বনাই আছোঁ বঢ়িয়া দেখাই দিয়া পকৰা দেখাই দিয়া সঞ্জু
গৰম গৰম পকৰি একদম স্পেচিয়েল পকৰি না ইয়াৰে মুছলপুৰৰ ফেমাছ পকৰি বিকাশ দাদা দোকানৰ নামটো কৈ দিয়া পকৰি চাওগাছিন্দো পকৰি বনাই আছো ৰতন পকৰি ৰতন চাট ভাণ্ডাৰ না নামটো ময়ে ৰাখি দিলোঁ নামটো নাছিলে দোকানৰ নাম ময়ে ৰাখি দিলোঁ দাদা লগ লগ এইটো পকৰি আকৌ যাই কিনে ভুগীয়া হৈ যাব এতিয়া মই বনাই ৰাখিলোঁ बिनि पकरि संनायखौ जों जानोसै माबायदि टेस्ट जायो नायनोसै फाजम नासे फाजम नासे दानिया जों भिडिअखौ फाजम नासे ভিডিঅ'টো এতিয়া এণ্ডিং কৰোঁ চ' যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব যদি নতুন ছাবস্ক্ৰাইব কৰিব এতিয়া পূৰা আৰণাই লগাই লৈছোঁ বড়ো পৰম্পৰাৰ এইটো অসমীয়া যেনেকুৱা গামোচা আৰু এইটো বড়োৰ সেনেকুৱা আৰণাই হয় আৰু জয় বড়ো হাৰিণী জয় বড়ো হাৰিণী লগ পাম নতুন ভিডিঅ' নতুন লগা তিল দেন টাটা বাই বাই অ'কে জাষ্ট আহি পালোঁ ঘৰ আৰু যোৱাকালি মোৰ হেলমেটটো হৰাল যোৱাকালি আছিলে কিছ ডে মোৰ এক্স হেলমেট তুমি য'তে নাথাকা কিয় সুখত থাকা হাঁহি থাকা সদায়